ঐ বৰষা বিশ্ব ৰেকৰ্ডৰ বাবে 11,000 বিহুৱতীয়ে বিহু মাৰিব হেনো। হয় হয়, 14 এপ্ৰিলৰ দিনাখনে প্ৰতিযোগিতা আৰম্ভ হ'ব। এপ্ৰিলৰ 9 তাৰিখৰ পৰা 12 তাৰিখলৈ প্ৰতিখন জিলাতে প্ৰশিক্ষণ আৰম্ভ হ'ব হেনো, হয়নে? মই সিদিনা নিউজ চাওঁতে শুনিছোঁ বাৰু। আৰু কি জানো, প্ৰতিগৰাকী বিহুৱতীক 10,500 টকাকৈ পুৰস্কৃত কৰিব। বা ময়ো যদি বিহু নাচিব পাৰিলোঁ হয়। এইজনী তোৰ লোভটো অলপ বেছিয়ে, অকল এয়াই নহয় আৰু আছে, শুন। ঐ বৰষা, আৰু কি আছে ক না, সোনকালে ক। এই তোক নকওঁৱে যা, তই আকৌ পাৰিলে বিহু নাচিবলৈ যাওঁ বুলিহে কবি। ঐজনী ক না ক। মই আকৌ কিয় বিহু নাচিবলৈ যাওঁ, মই দেখোন বিহু নাচিবই নাজানো। বিহু দলসমূহৰ পুৰস্কাৰপ্ৰাপ্ত বিহুৱতীসকলক অগ্ৰাধিকাৰো দিব, গিনিজ ৱৰ্ল্ড ৰেকৰ্ডৰ প্ৰমাণ পত্ৰও পাব তেওঁলোকে। বা হয় নেকি, শুনিয়ে ভাল লাগি গৈছে। শুনিতো ভাল লাগিব, ইমান ডাঙৰ প্ৰগ্ৰেম, আই বা। ঐ পিয়া, এইবাৰ বিহুত বিহু মাৰিবলৈ ওলাবি দেই। আমি গিনিজ ৱৰ্ল্ড ৰেকৰ্ডৰ প্ৰমাণ পত্ৰ নেপাওঁ নাই, গাঁৱতে এপাক বিহু মাৰিবলৈ পাৰিম। যাম যাম, কিয় নাযাম, সেইটো নহয় ক'ব লাগিছেনে। গাঁৱত আমাতকৈ ভাল নাচনী কোন আছে? গিনিজ ৱৰ্ল্ড ৰেকৰ্ডৰ প্ৰমাণ পত্ৰই আমি নাপাওঁ নহয় জানো। গতিকে বন্ধু বান্ধৱীসকল, আপোনালোকৰ যদি আগতে বিহু নাচা তেনেকুৱা কিবা প্ৰশিক্ষণ লোৱা আছে, তেনেহ'লে দেৰি নকৰি অতি শীঘ্ৰে পৰ্টেল যোগে নাম পঞ্জীয়ন কৰক আৰু গিনিজ ৱৰ্ল্ড ৰেকৰ্ডৰ প্ৰমাণ পত্ৰ গ্ৰহণ কৰক। আৰু লগতে বয়সৰ সময়সীমাটো মনত ৰাখিব, 15ৰ পৰা 35 বছৰ বয়সৰ বিহুৱতী হ'ব লাগিব। তেতিয়াহে কঁকাল ঘূৰাই ঘূৰাই নাচিব পাৰিব ন বৰষা? তোন আকৌ, ব'লা ব'লা আমি এতিয়া ইয়াৰ পৰা যাওঁ, ইয়াতে লেকচাৰ মাৰি থাকিলে নহ'ব।